নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক কেনে আছে? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আপোনালোকৰ বাবে ধুনীয়া চাকৰি খবৰ লৈ আহিছোঁ। বিশেষকৈ মহিলাসকলৰ বাবে এইটো এটা খুব ধুনীয়া সুযোগ। ভালেখিনি পথ খালী হৈছে অংগনাবাদী কৰ্মী আৰু সহায়িকাৰ বাবে। ইয়াতে উল্লেখ কৰি দিছে অংগনাবাদী কৰ্মী আৰু সহায়িকাৰ বাবে কি কি পথ খালী হৈছে, আপোনালোকে চাই লওক। গাঁও পঞ্চায়তৰ নাম উল্লেখ কৰি দিছে, কেন্দ্ৰৰ নাম উল্লেখ কৰি দিছে, খালী হৈ থকা পদবীৰ নাম গোটেইখিনি ইয়াতে উল্লেখ কৰি দি আছে। মই গাঁৱৰ নামকেইটা কৈ দিছোঁ। দেওধৰ নিজ হাঁচিচুং, নিজ হাঁচিচুং, নিজ হাঁচিচুং, তাৰপিছত নিজ হাঁচিচুঙৰ আকৌ অংগনাবাদী কেন্দ্ৰৰ নাম ভালেকেইটা আছে, বুজিছে? আপোনালোকে ঠাইবিলাক ঠাই বিশেষে আপোনালোকৰ অংগনাবাদী বহুত আছে। আপোনালোকৰ এক ঠাইতে তিনি চাৰিটাকৈ অংগনাবাদী কেন্দ্ৰ আছে। গতিকে সেইমতে অংগনাবাদী আপোনালোকে অংগনাবাদী কৰ্মী, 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 আকৌ এয়া সহায়িকা, অংগনাবাদী সহায়িকাৰ পদ, সেনেকৈ আপোনালোকৰ কিমানখিনি আছে আপোনালোকক মই দেখাই দিওঁ। আপোনালোকে চাই লওক, আপোনালোকে ভিডিঅ'টো পজ কৰি আপোনালোকে চাই ল'ব পাৰিব। ভালেকেইটা পোষ্ট খালী আছে, 37টা আছে। শিশু উন্নয়ন প্ৰকল্প বিষয়া খাগৰিজান সংহত শিশু উন্নয়ন প্ৰকল্প লক্ষীনগৰ চাৰিআলি নগাঁৱৰ পৰা এইটো প্ৰকাশিত হৈছে। গতিকে আপোনালোকে এপ্লাই কৰিব বিচাৰিলে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াতে উল্লেখ কৰি দিছে যে অসমৰ সমাজ কল্যাণ বিভাগৰ অন্তৰ্গত খাগৰিজান শিশু উন্নয়ন প্ৰকল্পৰ অধীনত খালী হৈ থকা অংগনাবাদী কেন্দ্ৰসমূহৰ বিপৰীতে অংগনাবাদী কৰ্মী সহায়িকা হিচাপে স্বেচ্ছামূলক সেৱা আগবঢ়াবলৈ ইচ্ছুক প্ৰাৰ্থীসকলৰ কাৰ্যালয়ৰ দ্বাৰা প্ৰস্তুত কৰা নিৰ্ধাৰিত প্ৰপত্ৰ যোগেদি তথ্য আৰু নথিপত্ৰসহ আবেদন কৰিব পাৰিব। ইয়াৰ উপৰিও আবেদন পত্ৰৰ লগত পাছপোৰ্ট, বৰ্তমান সময়ৰ আকাৰৰ ৰঙীন ফটো গাঁঠি দিব লাগিব বুলি কৈছে। তেওঁলোকৰ কেন্দ্ৰত যাব লাগিব, কেন্দ্ৰত গৈ তেওঁলোকৰ কাৰ্যালয়ত যাব লাগিব, কাৰ্যালয়ৰ পৰা প্ৰপত্ৰ বা ফৰ্মখন ল'ব লাগিব। তাতে গোটেইখিনি ফিল আপ কৰি কি কি তেওঁলোকে ডকুমেণ্ট বিচাৰে সেইখিনি আপোনালোকে দি আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকে জানে যে অংগনাবাদী কেন্দ্ৰ অংগনাবাদী কৰ্মী আৰু সহায়িকাৰ চেলাৰী ভালেখিনি হয়। গতিকে মই অলৰেডি অংগনাবাদী কৰ্মী আৰু সহায়িকাৰ পদৰ বাবে চেলাৰী কি কি হয় আৰু কি কি কোৱালিফিকেশ্যন লাগে সকলোখিনি মই ভিডিঅ' বনাই থৈ দিছোঁ। এতিয়াও যদি চোৱা নাই চেনেলত গৈ আপোনালোকে চাই ল'ব পাৰিব। লগতে বহুতো কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, সেইবিলাকো মই কৈ থৈ দিছোঁ। আপোনালোকে যদি চোৱা নাই চাই ল'ব পাৰিব গৈ কেনে মোৰ চেনেলত। মই ভালেখিনি ভিডিঅ' এতিয়া অলৰেডি বনাই থৈ দিছোঁ। গতিকে আপোনালোকে যদি কোনোবা মা বাইদেউ ভণ্টিয়ে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিব পাৰিব। ছোৱালীসকলৰ বাবে এইটো খুব ভাল সুযোগ হয়, খুব ধুনীয়া এটা চাকৰি, চেলেৰিও ভালেই দিয়ে আপোনালোকৰ, ইমান বেছি আপোনালোকৰ প্ৰব্লেম একো নহয়। গতিকে কিবা সুধিবলগীয়া থাকিলে মোক কমেণ্টত সুধিব, একেবাৰে নাপাহৰিব। আজিলৈ ইমানখিনি আছিল, ধন্যবাদ।